ডিয়ার স্টুডেন্টস মই বর্ণালীয়ে আপোনালোকক ই শিক্ষা অসমলৈ স্বাগতম জনাইছো ওয়েলকাম টু ই শিক্ষা আসাম পোহৰ প্ৰতিফলন আৰু প্ৰতিখৰণ পাঠটিৰ তিনিটা ভাগ আমি ইতিমধ্যে আলোচনা কৰিছো উই হ্যাভ অলরেডি ডিসকাসড থ্রি পার্টস অফ দিস চ্যাপ্টার লাইট রিফ্লেকশন এন্ড রিফ্রেকশন যদি কোনোবাই সেই ভিডিও ইতিমধ্যে চোৱা নাই আই আইকনত গৈ সেই ভিডিও এতিয়াই চাব পাৰিব আৰু কিবা নুবুজা থাকিলে মোক সুধিব পাৰিব আজি এই ভিডিওত আমি প্ৰতিখৰণাংক আয়তাকাৰ কাছৰ টুকুৰাৰ মাজেৰে প্ৰতিখৰণ আৰু লেন্সৰ বিষয়ে আলোচনা কৰিম টুডে ইন দিস ভিডিও উই উইল ডিসকাছ এবাউট রিফ্রেকটিভ ইন্ডেক্স রিফ্রেকশন থ্রো এ রেক্টেঙ্গুলার গ্লাস স্ল্যাব এন্ড লেন্স সো লেটস গেট স্টার্টেড প্রথমে আমি প্রতিসরণাঙ্কর বিষয়ে আলোচনা করি ফার্স্টলি উই উইল ডিসকাস এবাউট রিফ্রেকটিভ ইন্ডেক্স ইয়ার আগর ভিডিওত আমি প্রতিসরণের বিষয়ে আলোচনা করেছিল ইন দ্য প্রিভিয়াস ভিডিও উই ডিসকাস এবাউট রিফ্রেকশন প্রতিসরণের বিষয়ে আলোচনা করতে আমি কৈছিলো যে যেতিয়া পোহৰ এটা মাধ্যমৰ পৰা আন এটা মাধ্যমত প্ৰৱেশ কৰে তেতিয়া দ্বিতীয় মাধ্যমত পোহৰৰ দিশৰ পৰিৱৰ্তন হয় এই প্ৰক্ৰিয়াক আমি প্ৰতিসৰণ বুলি কৈছিলো When a ray of light travels from one medium to another medium, then in the second medium, the ray of light changes its direction. That process is known as refraction. এই এটা মাধ্যমত পোহৰৰ দিশৰ পৰিৱৰ্তনৰ দিশ পৰিৱৰ্তনৰ পৰিমাণক আমি প্ৰতিসৰণাংকৰে প্ৰকাশ কৰো The measure of the change in direction in a particular medium, change in direction of light in a particular medium is represented by refractive index. প্ৰতিসৰণাংক বা refractive index আমি mu বা n আখৰেৰে বুজাব পাৰো. প্ৰতিসৰণাংক আলোকী ঘনত্বৰ দ্বাৰাও প্ৰকাশ কৰিব পাৰি. Refractive index can also be represented by optical density of a particular medium. এতিয়া আলোকী ঘনত্ব বা অপটিকেল ডেন্সিটি মানেনো কি আলোকী ঘনত্ব হৈছে এটা মাধ্যমৰ পোহৰ পাৰ কৰিব পৰা ক্ষমতা অপটিকেল ডেন্সিটি অফ এ মিডিয়াম ইজ দ্য কেপাবিলিটি অফ দ্য মিডিয়াম টু ট্ৰেন্সমিট লাইট থ্ৰু দেট পাৰ্টিকুলাৰ মিডিয়াম অকণমান বহলকৈ জানোচোন আহা এতিয়া পোহৰ যেনিবা এটা মাধ্যমত গতি কৰি আছে সেই মাধ্যমত যদি ঢেৰ বাধা আছে বাধাৰ কোবত পোহৰ যাবই পৰা নাই ঘেহাই ঘেহাই গৈছে ব্ৰেক মাৰি মাৰি যাব লগা হৈছে তেতিয়া বেগৰ কি হব বেগ বেছি হব নে কম হব নিশ্চয় বাধা বেছি থাকিলে ব্ৰেক মাৰি মাৰি যাব লগা হলে বাধা পোহৰৰ বেগ কম হব হয়নে নহয় আৰু যদি ফ্ৰী ৰাস্তাটোত একো কোনো নাই তেতিয়াহলে পোহৰ খৰকৈ যাব পাৰিব হয়নে নহয় সেই একেধৰণে যেতিয়া আলোকী ঘনত্ব বেছি হব পোহৰৰ বেগ সেই মাধ্যমত কম হব যেতিয়া তুলনামূলকভাৱে আলোকী ঘনত্ব এটা মাধ্যমত কম হব তেতিয়া পোহৰৰ বেগ বেছি হব When in a particular medium, optical density is less, then speed of light, velocity of light is more. When optical density is more, then velocity of light decreases in that particular medium. সেই একেটা কথা আমি প্ৰতিসৰণাংকৰ কাৰণেও ক'ব পাৰো প্ৰতিসৰণাংক বেছি হলে বেগ কমিব প্ৰতিসৰণাংক কমিলে বেগ বাঢ়িব
refractive index is more, velocity in that particular medium decreases. When refractive index is less, then velocity in that particular medium increases. तार माने आमी कि लिखिब पारु प्रतिहरणांक n बेगर व्यस्तानुपातिक रिफ्रेक्टिव इंडेक्स इज इनवर्सली प्रोपोर्शनल टू वेलोसिटी इन दैट पर्टिकुलर मीडियम एटा जदि मा दुटा माध्यम ल एटा माध्यमर प्रतिहरणांक n1 आनटुर n2 n1 माध्यमत बेग v1 आरो n2 माध्यमत बेग v2 तेतिया हले n2 हरण n1 करले कि हबो जिहेतु व्यस्तानुपातिक इनवर्सली प्रोपोर्शनल तेतिया हले n2 ऊपरत थाकिले यात v2 तलले आहिबो n1 तलत थाकिले v1 ऊपरले जाबो ए वस्तुटुके म लिखिबो पारु 1 n2 पढ़ू प्रथम माध्यम सपेक्षे द्वितीय माध्यम प्रतिहरणांक रिफ्रेक्टिव इंडेक्स ऑफ सेकेंड मीडियम विथ रेस्पेक्ट टू फर्स्ट मीडियम बेगर लिखो v1 हरण v2 एक जदि मैं n1 हरण n2 करूं तेतिया हले की पाम v2 हरण v1 एटुके मैं आको जदि एनेके लिखो की पाम पहिम की धरने 2n1 पहिम आरु याकम आमी प्रथम माध्यमर प्रतिहरणांक द्वितीय माध्यमर सापेक्षे रिफ्रेक्टिव इंडेक्स अफ फर्स्ट मीडियम विथ रेस्पेक्ट टू सेकेंड मीडियम आरु एटु आमी लिखिम v2 हरण v1 प्रतिहरणांक निर्णय करूते जेतिया आमी एटा माध्यम शून्य बुली धरू प्रथम माध्यम जेतिया शून्य बुली धरू तेतिया हे प्रतिहरणांक परम प्रतिहरणांक बुली कुआ होय व्हेन द फर्स्ट मीडियम इज कंसिडर्ड टू बी वैक्यूम व्हाइल कैलकुलेटिंग रिफ्रेक्टिव इंडेक्स देन दैट रिफ्रेक्टिव इंडेक्स इज कॉल्ड एब्सोल्यूट रिफ्रेक्टिव प्रतिहरणांक शून्य सपेक्षे एन एम हम शून्य पोहर बेग हरण माध्यम पोहर बेग समान सी हरण वि इत सी शून्य पोहर बेग और वि माध्यम पोहर बेग When and if nm is the refractive index of that medium with respect to vacuum, then nm is equal to velocity of light in vacuum divided by velocity of light in the medium equal to c divided by v. Yat c r man hobo 3 into 10 to the power 8 meter per second. Khunnat puhorar druti. The velocity of light in vacuum is 3 into 10 to the power 8 meter per second. Ami payu aru khunnot e mantu eke buli gonona koru. Etia ami alochona korim ayotakar kasor tukurar majere protikhoron. Refraction through a rectangular glass slab. Ete glass slab tukura kenekua hobo? এনেকুৱা কাঁচৰ টুকুৰা আয়তাকাৰ ৰেক্টেংগুলাৰ শেপ গ্লাছ স্লেব আমি ছবিত বস্তুটো এনেকে চাইছো হয়নে কিন্তু আসলতে পোহৰ এফালৰ পৰা আপতিত হ'ব ইয়াত প্ৰতিফলন হ'ব এখন পৃষ্ঠত প্ৰতিফলন হ'ব আৰু আকৌ এফালে সোমাব ভিতৰলৈ সোমাব আৰু এখন পৃষ্ঠত প্ৰতিফলন হৈ বাহিৰলৈ ওলাব First refraction it will take place in this surface, then it will go through the glass slab, and at last the refraction will take place in this surface and it will come out. Hetuke ami sobit onkon kori thoisu.
এতিয়া সোয়া এখন গ্লাস স্ল্যাব এটুকুরা গ্লাস স্ল্যাবত এ ও হইছে আপতিত রশ্মি এতিয়া বাহিরত কি আছে বায়ু মানে এয়ার এটু কি হেরে গঠিত কাঁচ গ্লাস এলে আকো ইয়াত কি আছে বায়ু এয়ার এতিয়া বায়ুর পৰা কাছলৈ যেতিয়া প্ৰতিখৰণ হয় মানে লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ আহিছে দ লাইট ইজ ট্ৰেভেলিং ফ্ৰম ৰেৰৰ মিডিয়াম টু ডেন্সৰ মিডিয়াম তেতিয়া কি হ'ব তেতিয়া প্ৰতিখৰিত ৰশ্মিডাল লম্বৰ কাষ চাপিব ৱেন লাইট ট্ৰেভেলছ ফ্ৰম ৰেৰৰ মিডিয়াম টু ডেন্সৰ মিডিয়াম দেন দ Reflected ray will come towards the normal. এটো হল সেই প্ৰতিহাৰিত ৰশ্মিডাল আহি আকৌ এখন পৃষ্ঠৰ খুনা খাবহি এই পৃষ্ঠখনত পি জেগাত খুনা খাইছে পি বিন্দুত খুনা খাইছে পি বিন্দুত কি হৈছে এটো কি আছিলে এটো কাঁচ আছিলে বাহিৰলৈ ওলাইছে বাহিৰত কি বায়ু তাৰ মানে এবাৰ কি হৈছে এবাৰ ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ আহিছে ঘনতৰ মাধ্যমৰ পৰা যেতিয়া লঘুতৰ মাধ্যমলৈ আহিব তেতিয়া কি হ'ব লম্বৰ পৰা দূৰলৈ যাব মানে পি ডি দিশে যাব ইট উইল কাম ফ্ৰম ডেন্সৰ মিডিয়াম টু ৰেৰৰ মিডিয়াম দেন হোৱাট উইল হেপেন দ্য ৰে ৰিফ্ৰেক্টেড ৰে উইল মুভ আৱে ফ্ৰম দ্য নৰ্মেল আৰু পিবি দিশত অগ্ৰসৰ হ'ব এতিয়া ধৰি লোৱা এই কাঁচৰ টুকুৰাটো নাথাকিলে নাই কাঁচৰ টুকুৰাটো নথকা হেতেন এও ৰশ্মিডাল এইটো অ পি দিশে গ'ল হেতেন জানো নাযায় একো বাধা নাই চিধা চিধি অ এও ডি দিশে অগ্ৰসৰ হ'লহেতেন হয়নে নহয় কিন্তু কাঁচৰ টুকুৰা বাধা পোৱাৰ কাৰণে আহি পেলাই পি বি দিশে ওলালে পি বি ডাল আমি নিৰ্গত ৰশ্মি বুলি কওঁ ইমাৰ্জেন্ট ৰে পি বি ইজ সেড টু বি ইমাৰ্জেন্ট ৰে এতিয়া এই পি বি ডাল আমি দেখিছো ও ডি ডালৰ সমান্তৰাল তাৰ মানে কি হৈছে এ ও ডি দিশে যাব লাগিছিলে কিন্তু পি বি দিশে ওলালে কিন্তু দেখিছো যে পি বি ও ডিৰ সমান্তৰাল তার মানে কাছর টুকুরাটোৱে প্রতিখৰণ কৰি অকল সমান্তৰালভাৱে স্থানান্তৰহে কৰিছে দেৰ ইজ অনলি প্যারালেল শিফট ইন দ্য রে অফ লাইট দ্য গ্লাস স্ল্যাব অনলি শিফটস দ্য রে অফ লাইট প্যারালেলি এন্ড ইট ইমার্জেস আউট থ্রু ইন দ্য ডাইরেকশন অফ পি ডি এ সমান্তৰাল সমান্তৰাল স্থানান্তৰিত কৰিছে প্যারালেল শিফট কৰিছে এটোকে আমি কি বুলি কওঁ লেটারেল ডিসপ্লেসমেন্ট বুলি কওঁ দিস ইজ নোন এজ লেটারেল ডিসপ্লেসমেন্ট এতিয়া আমি গোলাকার লেন্স স্ফেরিক্যাল লেন্স আলোচনা কৰিম ইয়াৰ আগৰ ভিডিওত আমি গোলাকার দাপোনৰ কথা পঢ়িছিলোঁ গোলাকার দাপোনৰ কথা কওঁতে আমি কৈছিলো যে গোলাকার দাপোন হৈছে এটা গোলকৰ পৰা কাটি ৰখা কাঁচৰ টুকুৰা গোলকৰ অংশ সেই গোলকৰ পৰা কাটি ৰখা কাঁচৰ টুকুৰা যদি বাহিৰলৈ ওলোৱা পৃষ্ঠটো প্ৰতিফলন পৃষ্ঠ হয় তাক আমি তেতিয়া উত্তল দাপোন বুলি কৈছিলো কনভেক্স মিৰৰ আৰু যদি ভিতৰলৈ সোমোৱা পৃষ্ঠ প্ৰতিফলন পৃষ্ঠ হয় তেতিয়া তাক আমি অবতল দাপোন বুলি কৈছিলো কনকেভ মিৰৰ এটা ঠিক তেনেধৰণে লেন্সটো দুই প্ৰকাৰৰ আছে যদি আমি লেন্সখন এনেধৰণে লগ লগাই দিওঁ মানে মাছটো যদি বাহিৰলৈ ওলাই থাকে তেতিয়া এই লেন্সখনক আমি উত্তল লেন্স বুলি কওঁ মাছটো বাহিৰলৈ ওলাই থাকিলে আমি লেন্সখনক কনভেক্স লেন্স বুলি কওঁ এইটো নকৰি যদি মই লেন্স দুখন এনেকৈ দিওঁ
মাছটো যদি ভিতৰলৈ কুমুৱাকে জইন লগাই দিওঁ তেতিয়া এই লেন্সখনক মই কম কনকেভ লেন্স অবতল লেন্স। ইয়াত এতিয়া মই এখন উত্তল লেন্স আৰু এখন অবতল লেন্স অংকন কৰি থৈছোঁ। উত্তল লেন্সখনত যিহেতু দুটুকুৰা কাছৰ টুকুৰা আছে, দুটা গোলকৰ দুটুকুৰাত কাছৰ টুকুৰা আছে, সেয়ে ভাঁজ কেন্দ্ৰও দুটা থাকিব। সেন্টাৰ অফ কাৰ্ভেচাৰ দেৰ উইল বি টু সেন্টাৰ অফ কাৰ্ভেচাৰ্স নেমলি চি ওৱান এণ্ড চি টু। মানে এইখন যদি এইখন এই প্ৰতিসৰণ পৃষ্ঠখন যদি এইটো গোলকৰ টুকুৰাৰ হয় তাৰ এটা ভাঁজ কেন্দ্ৰ থাকিব চি ওৱান, আকৌ এইখন প্ৰতিসৰণ পৃষ্ঠ যদি এইটো এটা এইটো গোলকৰ হয় তেতিয়া তাৰ চি টু হ'ব। তেনেকে দুটা ভাঁজ কেন্দ্ৰ থাকিব চি ওৱান আৰু চি টু, চেণ্টাৰ দেৰ উইল বি টু চেণ্টাৰ অফ কাৰ্ভেচাৰ্ছ। চি ওৱান আৰু চি টু মাজেৰে যোৱা অক্ষডালক আমি মুখ্য অক্ষ বুলি কওঁ, প্রিন্সিপাল এক্সিস। দ্য লাইন পাসিং থ্রু দ্য টু সেন্টার অফ কার্ভেচার্স সি ওয়ান এন্ড সি টু ইজ কল প্রিন্সিপাল এক্সিস। লেন্স খনের একেবারে মাজর বিন্দু যাক আমি ওরে নামকরণ করেছো, হে ও হব আলোক কেন্দ্র। দ্য সেন্টার অফ দ্য লেন্স নেমড বাই দ্য লেটার ও ইজ কল অপটিক্যাল সেন্টার। অবতল লেন্সৰ ক্ষেত্ৰতো হে একে হ'ব, অবতল লেন্সৰ ক্ষেত্ৰতো দুটা ভাঁজ কেন্দ্ৰ থাকিব, দেৰ উইল বি টু চেণ্টাৰ অফ কাৰ্ভেচাৰ্ছ, দুটা ভাঁজ কেন্দ্ৰৰ মাজেৰে টনা অক্ষডালক আমি মুখ্য অক্ষ বুলি কম প্ৰিন্সিপাল এক্সিস, আৰু লেন্সখনৰ মাজৰ বিন্দুটোক আলোক কেন্দ্ৰ বুলি কম অপটিক্যাল চেণ্টাৰ। এখন লেন্সত যেতিয়া প্ৰথমে উত্তল লেন্সৰ কথা আলোচনা কৰো, উত্তল লেন্সত যেতিয়া মুখ্য অক্ষৰ সমান্তৰালকৈ ৰশ্মি আপতিত হয় তেতিয়া সেই ৰশ্মিসমূহ উত্তল লেন্সে এটা বিন্দুত অভিসাৰী কৰে আৰু সেই বিন্দুটোক আমি উত্তল লেন্সৰ মুখ্য ফোকাস বুলি কওঁ। When a parallel beam of light parallel to the principal axis is incident on a convex lens, then the convex lens converges it to a particular point and that particular point is called principal focus. যিহেতু উত্তল লেন্সে সমান্তৰাল ৰশ্মিসমূহ এটা বিন্দুত অভিসাৰী কৰে সেয়েহে উত্তল লেন্সক আমি অভিসাৰী লেন্স বুলিও কওঁ। দ্য কনভেক্স লেন্স কনভার্জেস এ প্যারালাল বিম অফ লাইট টু ওয়ান পার্টিকুলার পয়েন্ট, সো কনভেক্স লেন্স ইজ অলসো নোন এজ কনভার্জিং লেন্স। অবতল লেন্সৰ ক্ষেত্ৰত যেতিয়া সমান্তৰাল ৰশ্মিসমূহ আপতিত হয় মুখ্য অক্ষৰ সমান্তৰালকৈ সমান্তৰাল ৰশ্মিবোৰ আপতিত হয় তেতিয়া এটা বিন্দুৰ পৰা অপসাৰী হোৱা যেন লাগে, ওলাই যোৱা যেন লাগে, সেই বিন্দুটোক অবতল লেন্সৰ মুখ্য ফোকাছ বুলি কয়। When a parallel beam of light parallel to the principal axis is incident on a concave lens, then the concave lens diverges the ray of light and it appears to be diverging from one particular point. That particular point is called principal focus. যিহেতু অবতল লেন্সে সমান্তৰাল ৰশ্মিসমূহ অপসাৰী কৰি পঠায় সেয়েহে অবতল লেন্সক অপসাৰী লেন্স বুলিও কোৱা হয়। সিন্স দিছ কনকেভ লেন্স ডাইভার্জেস এ প্যারালাল বিম অফ লাইট, সো দিছ কনকেভ লেন্স ইজ অলসো নোন এজ ডাইভার্জিং লেন্স। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি লেন্সৰ কনকেভ লেন্স আৰু কনভেক্স লেন্সৰ, উত্তল লেন্স আৰু অবতল লেন্সৰ ৰশ্মি চিত্ৰসমূহ অংকন কৰিম, তাৰ লগতে
বিভিন্ন অবস্থানত এট ডিফারেন্ট পজিশন বিভিন্ন অবস্থানত তার প্রতিবিম্ব গঠন আর প্রতিবিম্ব ধর্ম সমূহ আলোচনা করি। তার লগতে লেন্সৰ ক্ষমতা পাওয়ার অফ এ লেন্স আলোচনা করি। ধন্যবাদ।